Hello dear student, welcome to my YouTube channel. আজি তোমালোকৰ সন্মুখত লৈ আহিছোঁ ক্লাছ 8ৰ অনুশীলনী 14.1ৰ কুৱেশ্যন নম্বৰ 4টো ঠিক আছে। কুৱেশ্যন নম্বৰ 4ৰ কণিত কেইটা লৈ আহিছোঁ, কৰিছোঁ। কণিত কেইটা তোমালোকৰ খুব উপকাৰ হ'ব, ভালদৰে বুজাই ল'ম ঠিক আছে। তো কোনো ধৰণৰ স্কিপ নকৰাকৈ প্ৰথমৰ পৰা চাই থাকা ঠিক আছে। সো কুৱেশ্যন নম্বৰ 1ত আছে কি 16 প্লাছ 8x প্লাছ x স্কুৱেৰ ঠিক আছে। এইটো আমি কি কৰিব লাগে, উৎপাদকত প্ৰভাৱ কৰিব লাগে ঠিক আছে। বীজগণিতৰ আগেটোক আমি উৎপাদকত প্ৰভাৱ কৰিব লাগে ঠিক আছে। এইটো যদি আমি ভালকৈ সজাই লওঁ, এক্স স্কুৱেৰটো আগত আনি লওঁ প্লাছ 8x মাজত প্লাছ 16 ঠিক আছে। এইটো এ এক্স স্কুৱেৰ প্লাছ বি এক্স প্লাছ চি এইটো ফৰ্মুলাত পেলাই ল'লোঁ ঠিক আছে। এইটো বীজগণিতীয় ৰাশিৰ এইটো ফৰ্মত পেলাই ল'লোঁ ঠিক আছে। এতিয়া তোমালোকে কেনেকৈ বিশ্লেষণ কৰিবা চোৱা। প্ৰথম পদ আৰু শেষৰটো পদ পূৰণ কৰিবা ঠিক আছে। প্ৰথম পদ আৰু শেষৰটো পদ পূৰণ কৰিবা। প্ৰথমৰ পদ আৰু শেষৰটো পদ পূৰণ কৰিলে কিমান হ'ব, ইয়াতে হওক কিমান আছে 1 আছে। চ' 1 × 16 মানে কিমান 16 ঠিক আছে। এক্স স্কুৱেৰ হ'ব ঠিক আছে 16। এতিয়া 16x স্কুৱেৰৰ এনে দুটা সহগ ল'বা ঠিক আছে। এনে দুটা সহগ ল'বা যি দুটা সহগ যোগ বা বিয়োগ কৰিলে ঠিক আছে। এক্স স্কুৱেৰৰ 16x স্কুৱেৰৰ এনে দুটা সহগ ল'ব লাগিব যি দুটা সহগ যোগ বা বিয়োগ কৰিলে কি হয়, এই মাজৰ পদটো হয় ঠিক আছে। মাজৰ পদটো হয়। আকৌ এবাৰ কৈছোঁ শুনি লোৱা। প্ৰথম পদ আৰু শেষৰটো পদক পূৰণ কৰিলে যিমান হ'ব ঠিক আছে, তাৰ এনেকুৱা দুটা উৎপাদক ল'ব লাগিব যি দুটা উৎপাদকক যোগ বা বিয়োগ কৰিলে কি হ'ব, আমি মাজৰ পদটো পাই যাম ঠিক আছে। মাজৰ পদটো পাই যাম ঠিক আছে। এতিয়া যদি আমি 4x আৰু 4x দুটা উৎপাদক লওঁ, 4x আৰু 4x দুটা উৎপাদক লওঁ, কি হ'ব 4 4 গুণ কিমান 16 ঠিক আছে। x × x কিমান x স্কুৱেৰ, আৰু দুটা যদি যোগ কৰি দিওঁ কিমান হ'ব 4x + 4x 8x হ'ব ঠিক আছে। 8x হ'ব ঠিক আছে। এইটো আমাৰ মিলি আছে। চ' কি কৰিম, x স্কুৱেৰ প্লাছ 4x প্লাছ 4x প্লাছ 16 ঠিক আছে। 4x প্লাছ 4x প্লাছ 16 ঠিক আছে। এতিয়া চোৱা, এই দুটাৰ পৰা কি কমন ল'ম, x কমন ল'ম ঠিক আছে। x প্লাছ ইয়াতে x থাকি যাব, প্লাছ ইয়াতে 4 থাকি যাব ঠিক আছে। আকৌ প্লাছ এই দুটাৰ পৰা কি কমন ল'ম, 4x আৰু 16ৰ পৰা 4টো কমন ল'ম ঠিক আছে। x থাকি যাব, প্লাছ ইয়াতে কিমান হ'ব 4 × 4 কিমান 16 ঠিক আছে। এতিয়া x + 4 আৰু x + 4 টো হ'ব আমাৰ কি নিৰ্ণয় এনসাৰ ঠিক আছে। এইটোৱে হ'ব আমাৰ উত্তৰ। এতিয়া কুৱেশ্যন নম্বৰ 2টোলৈ আগবাঢ়িছোঁ। চোৱা 2 নম্বৰ কুৱেশ্যনটো কি আছে, 15 - 2x - x স্কুৱেৰ ঠিক আছে। 15 - x স্কুৱেৰ। এতিয়া এইটো যদি আমি সজাই লওঁ ভালদৰে কি হ'ব, x স্কুৱেৰ - 2x প্লাছ 15 ঠিক আছে, প্লাছ 15। এতিয়া চোৱা প্ৰথম পদ আৰু শেষৰ পদটো যদি আমি পূৰণ কৰোঁ কিমান পাম 15। ইয়াতেও হওক 1 আছে, গতিকে 15 পাম ঠিক আছে। -15x স্কুৱেৰ ঠিক আছে, -15x স্কুৱেৰ। চ' -15x স্কুৱেৰৰ এনে দুটা সহগ ল'ব লাগিব যি দুটা সহগ যোগ বা বিয়োগ কৰিলে কি পাম, -2x পাম। এতিয়া চোৱা কি লৈ আছোঁ, -x স্কুৱেৰ -5x প্লাছ 3x ঠিক আছে। 5 3 গুণ কিমান হয় 15, ইয়াতে মাইনাছ আছে ইয়াতে প্লাছ, তো প্লাছ আছে -15x স্কুৱেৰ হ'ব। আৰু এই দুটা যদি আমি বিয়োগ কৰি দিওঁ, 5ৰ পৰা 3 বিয়োগ কৰিলে কিমান 2 পাম। ডাঙৰটোৰ আগত মাইনাছ চিন আছে, চ' মাইনাছ ঠিক আছে, মানে মিলি আছে +15 ঠিক আছে, +15। এতিয়া চোৱা -x স্কুৱেৰ -5x, চ' দুয়োটাতে কি আছে x কমন আছে। চ' মাইনাছ কি ল'ম, x এটা কমন ল'ম। মাইনাছ দুয়োটাতে আছে সেইকাৰণে মাইনাছো কমন লৈছোঁ। চ' ইয়াতে কি হ'ব x হ'ব প্লাছ হ'ব, প্লাছে কি হ'ব -5x + 5। আকৌ কি ইয়াতে কি থাকিব +3 আৰু 15ৰ পৰা কি কমন ল'ম 3 কমন ল'ব পাৰিম ঠিক আছে। 3 কমন ল'লে কি থাকিব, x এটা বাকী থাকিব, প্লাছ 15ৰ কি থাকিব 5টো বাকী থাকিব ঠিক আছে। এতিয়া চোৱা x + 5 দুটা পাইছোঁ, এটা কমন ল'ম x + 5 আৰু কি -x + 3 ঠিক আছে, -x + 3 এইটোৱে হ'ব আমাৰ কি এনসাৰ ঠিক আছে। আৰু কৰিছোঁ বুজি পাইছা। এতিয়া কুৱেশ্যন নম্বৰ 3লৈ আগবাঢ়িছোঁ। 3টো চোৱা, x স্কুৱেৰ প্লাছ 8x - 20 ঠিক আছে। চ' প্ৰথম পদৰ হকটো কি আছে 1। প্ৰথম পদ আৰু শেষৰটো পদ যদি পূৰণ কৰোঁ কিমান পাম, -20x স্কুৱেৰ ঠিক আছে।
-20x স্কুৱেৰৰ এনে দুটা হক ল'ব লাগিব যি দুটা হক যোগ বা বিয়োগ কৰিলে কি পাম 8x পাওঁ ঠিক আছে সো আমি কি কৰোঁ -10x প্লাস 2x যদি কৰোঁ 2 * 10 মানে কিমান 20 ইয়াতে প্লাস আছে ইয়াতে মাইনাস আছে সো প্লাসে মাইনাসে -x স্কয়ার মিলি আছে আকৌ 10 ৰ পৰা যদি 2 বিয়োগ কৰি দিও কিমান থাকিব 8 থাকিব ঠিক আছে সৰি 10 ৰ আগত প্লাস হ'ব আৰু 2 ৰ আগত মাইনাস হ'ব ঠিক আছে কাৰণ কি আছে এইটোৰ আগত পজিটিভ চিন আছে সো ডাঙৰটোৰ আগত প্লাস চিন হ'ব ঠিক আছে সো x স্কয়ার প্লাস 10x minus 2x minus 20 ঠিক আছে এতিয়া এই দুটাৰ পৰা কি x টো কমন লম ইয়াতে x এটা থাকিব প্লাস 10 ঠিক আছে minus 2 আৰু 20 ৰ পৰা 2 কমন লব পাৰিম x plus 10 কিয় প্লাস কিয়নো মাইনাস এ প্লাস এ মাইনাস ঠিক আছে মাইনাস এ প্লাস এ মাইনাস এতিয়া চোৱা x plus 10 আৰু x minus 2 x plus 10 আৰু x minus 2 এইটোৱে হ'ব আমাৰ কি নিৰ্ণয় এনসাৰ ঠিক আছে এইটোৱে হ'ব আমাৰ নিৰ্ণয় এনসাৰ এতিয়া কোৱেশ্চন নম্বৰ 4 লৈ আগবাঢ়িছো কোৱেশ্চন নম্বৰ 4 টো চোৱা ঠিক আছে কোৱেশ্চন নম্বৰ 4 টো চোৱা কি দি আছে x স্কয়াৰ প্লাস টুৱাইস x minus 3 ঠিক আছে সো প্ৰথম পদ আৰু শেষৰটো পদ যদি পূৰণ কৰো কিমান পাম -3x স্কয়াৰ ঠিক আছে -3x স্কয়াৰ এতিয়া -3x স্কয়াৰ যদি পাও মাজৰ পদটো পাবলৈ হলে কি কৰিব লাগিব মাজৰ পদটো পাবলৈ হলে কি কৰিব লাগিব মাজৰ পদটো পাবলৈ হলে চোৱা x স্কয়াৰ প্লাস -3x x স্কয়াৰ -3x plus 1x minus 3 3 আৰু 1 যদি পূৰণ কৰো কিমান পাম -3 পাম ইয়াতে মাইনাস আছে সো আৰু -3 পৰা +1 বিয়োগ কৰিলে কিমান পাম সৰি প্লাস 3 ৰ আগত প্লাস হ'ব 1 ৰ আগত মাইনাস হ'ব ঠিক আছে কিয়নো পজিটিভ আছে তোৰ আগত ঠিক আছে সেইকাৰণে ডাঙৰটোৰ আগত প্লাস চিন দিছো এতিয়া চোৱা x স্কয়াৰ আৰু 3x ৰ পৰা x টো কমন লৈছো ইয়াতে x এটা থাকি যাব প্লাস 3x ৰ পৰা 3 টো থাকি যাব ঠিক আছে -1 x টো এটা থাকি যাব প্লাস 3 মাইনাস এ প্লাস এ মাইনাস ঠিক আছে সো কি হ'ব x plus 3 দুটা আছে এটা কমন লম আৰু কি x minus 1 এইটো হ'ব আমাৰ কি आंसर ঠিক আছে আশা কৰিছো বুজি পাইছা এতিয়া 5 নম্বৰ কোৱেশ্চনটো লৈ আগবাঢ়িছো ঠিক আছে a square minus 4a plus 12 ঠিক আছে এদিকে প্ৰথম পদ আৰু শেষৰ পদটো যদি পূৰণ কৰি কিমান পাম -12a square -12a square ঠিক আছে -12a square ৰ এনেকুৱা দুটা কি ল'ব লাগে এনেকুৱা দুটা পদ উৎপাদক ল'ব লাগে যি দুটা পদক পূৰণ কৰিলে 12a square ওলাই আৰু যোগ বা বিয়োগ কৰিলে মাজৰ পদটো ওলাই এতিয়া চাই আছো কি a square minus 6a plus twice a -6 এর পর twice a বিয়োগ করলে কিমান পাম -4 পাম আৰু 2 * 6 মানে কিমান 12 a স্কয়ার হ'ব ঠিক আছে -12 ঠিক আছে এতিয়া চোৱা a স্কয়ার -6 এর পৰা এটা a কমন লব পাৰো এটা a ৰৈ যাব -6 প্লাস 2 আৰু 12 ৰ পৰা এটা 2 কমন লব পাৰো ইয়াতে এটা a ৰৈ যাব -6 ঠিক আছে এতিয়া কি a - 6 দুটা পাইছো এটা কমন লম আৰু a + 2 এইটো হ'ব আমাৰ কি आंसर এইটো হ'ব আমাৰ आंसर ঠিক আছে এইটো হ'ব আমাৰ आंसर এতিয়া চোৱা কোৱেশ্চন নম্বৰ 6 লৈ আগবাঢ়িছো 4 ৰ চোৱা x স্কয়াৰ -21x ঠিক আছে প্লাস 104 তে প্ৰথম পদৰ হকটো আছে 1 প্ৰথম পদৰ শেষৰ পদ পূৰণ কৰিলে কিমান পাম 104x স্কয়াৰ মাজৰ পদটো কিমান আছে -28x আছে ঠিক আছে -28x এতিয়া কি কৰিম চোৱা 13x আৰু 8x যদি লও কিমান পাম 13 * 8 টো যদি পূৰণ কৰো কিমান পাম 104 পাম আমি ঠিক আছে 104 পাম ঠিক আছে তো কি হ'ব -13
মাইনাছ -13 মাইনাছ 8x ল'ব লাগিব কিয়নো মাইনাছ আছে প্লাছ কিন্তু চিহ্নটো কি হয় মাইনাছ হয় ঠিক আছে x স্কুৱেৰ মাইনাছ 13x মাইনাছ 8x প্লাছ 104 ঠিক আছে প্লাছ 104 ঠিক আছে প্লাছ 104 চ' x স্কুৱেৰ মাইনাছ 13x ৰ পৰা এটা x কমন x থাকি যাব মাইনাছ 13 ঠিক আছে মাইনাছ 8 আৰু 104 ৰ পৰা মাইনাছ 8 টো কমন ল'ম এটা x থাকি যাব মাইনাছ মাইনাছ মানে প্লাছ হ'ব চ' মাইনাছ কিমান 13 কাৰণ 8 into 13 মানে কিমান 104 ঠিক আছে এতিয়া চোৱা x minus 13 দুটা পাইছো এটা কমন ল'ম আৰু ইয়াতে কি থাকি যাব x minus 8 x minus 13 x minus 8 এইটো হ'ব আমাৰ কি নিৰ্ণয় আনসাৰ কোৱেশ্চন নম্বৰ 6 ৰ আনসাৰ এতিয়া চোৱা আমি কোৱেশ্চন নম্বৰ 7 লৈ আগবাঢ়িম এতিয়া আমি কোৱেশ্চন নম্বৰ 7 লৈ আগবাঢ়িম 4 ৰ 7 নম্বৰ কোৱেশ্চন লৈ আগবাঢ়িছো চোৱা কি আছে 2x square 2x square plus 18x plus 40 ঠিক আছে 2x square plus 18x plus 40 so 2x square plus 2 into 40 মানে কিমান 80x square হ'ব ঠিক আছে 80x square হ'ব 80x square কি কৰিব লাগিব আমি এনেকুৱা দুটা উৎপাদক ল'ব লাগিব যে দুটা উৎপাদক যোগ বা বিয়োগ কৰিলে কি হয় 18x হয় আৰু পূৰণ কৰিলে কি হয় 80x square হয় ঠিক আছে 80x square ঠিক আছে 80x square 80x square so কি ল'ব লাগিব 14 plus 4 কিমান হয় সরি 14 plus 4 18 হয় কিন্তু 14 ৰ 4 পূৰণ কৰিলে কি হ'ব 56 হ'ব ঠিক আছে এইটো নহব so কি কৰিব লাগিব 2 into 40 মানে কিমান 80x square ঠিক আছে 5 plus 14 হলেহে আপোনাৰ কি হৈ আছে 80 হৈ আছে সরি 70 হৈ আছে তথাপি ঠিক আছে সো নহব এটো নহব ঠিক আছে 10 plus x কৰিলো হ'ব ঠিক আছে 2x square plus 10x plus 8x ঠিক আছে 10x plus 8x plus 40 মানে কি কৰিবা 10 into 8 মানে কিমান পাবা 80 পাবা ঠিক আছে আৰু 10x ৰ লগত যদি 8x যোগ কৰা কিমান পাবা 80x পাবা ঠিক আছে এতিয়া চোৱা 2x square plus 10x ৰ পৰা কি লম এটা 2 কমন ল'ব পাৰো আৰু এটা x কমন ল'ব পাৰো ঠিক আছে ইয়াতে x থাকিব প্লাস ইয়াতে কিমান থাকিব 5 থাকিব ঠিক আছে প্লাস এটোৰ পৰা 8 আৰু 40 ৰ পৰা 8 কমন ল'ব পাৰো এটা x থাকিব প্লাস এটা 5 থাকিব 40 ঠিক আছে তে x plus 5 দুটা পাইছো x plus 5 ঠিক আছে x plus 5 আকৌ ইয়াতে কি 2x plus 8 এইটো হ'ব কি आंसर এইটো হ'ব आंसर এতিয়া চোৱা একেবাৰে 8 নম্বৰ কোশ্চেনটো চোৱা 8 নম্বৰ কোশ্চেন কি আছে l স্কয়াৰ plus 42 দুটা প্ৰথম পদৰ হেকৰ পদ পূৰণ কৰিলে কিমান হ'ব 42 l স্কয়াৰ ঠিক আছে 42 l স্কয়াৰ মাজত কিমান আছে 13l 13l 6 আৰু 7 যদি পূৰণ কৰো কিমান হ'ব 6 7 গুণ 42 ঠিক আছে 42 ঠিক আছে সো l স্কয়াৰ minus 7l minus 6l কিন্তু minus 7 আছে প্লাস কিন্তু চিহ্নটো মাইনাস হ'ব ঠিক আছে প্লাস 42 ঠিক আছে l minus 7 ঠিক আছে l স্কয়াৰৰ minus 7l ৰ পৰা এটা l কমন লৈছো l থাকি যাব আৰু 7l ৰ minus 7 থাকি যাব minus 6l minus 7 minus 7 আছে প্লাস হ'ব সো মাইনাস ঠিক আছে সো l minus 7 দুটা সো এটা লিখিম কমন লম আৰু l minus 6 এটা ঠিক আছে এইটো হ'ব আমাৰ आंसर ঠিক আছে একেবাৰে হেকৰটো কোশ্চেন লৈ আগবাঢ়িছো 9 নম্বৰ কোশ্চেন লৈ কি আছে -a স্কয়াৰ -a plus 20 তো কি 20 minus 20a স্কয়াৰ হ'ব ঠিক আছে -20a স্কয়াৰ -20a স্কয়াৰ কি কৰিম আমি 5 আৰু 4 -5a plus 4a -5 ৰ পৰা 4a বিয়োগ কৰিলে কিমান পাম -a পাম আৰু পূৰণ কৰিলে তো -20a স্কয়াৰ পাম ঠিক আছে এইটো হ'ব
চোৱা মাইনাছ এ স্কুৱেৰ মাইনাছ 5 পৰা এটা কি ল'ব পাৰোঁ মাইনাছ এটা কমন ল'ব পাৰোঁ দুইটা মাইনাছ আছে আৰু এটা এ কমন ল'ব পাৰোঁ এটা এ থাকিব এটা এ থাকিব প্লাছ 5 থাকিব ঠিক আছে প্লাছ 5 থাকিব প্লাছ 4 এ থাকিব প্লাছ 5 থাকিব দেখি এ প্লাছ 5 দুটা আছে এটা কমন ল'ম এ প্লাছ 5 দুটা আছে এটা কমন ল'ম আৰু কি আছে মাইনাছ এ প্লাছ 4 এইটোৱে হ'ব আমাৰ কি এনসাৰ সো আজিৰ কাৰণে এইখিনি আছিল আশা কৰিছোঁ ভিডিঅ'টো ভাল পাইছা তো ভাল লাগিলে লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু কমেণ্ট কৰিবলৈ নাপাহৰিবা থেংক ইউ